সো এয়া চাব পাৰিছে কিমান মানে লেতেৰা হৈ আছে গাড়ীখন। সো 2-3 মাহ মানৰ পৰাতো মানে চলোৱাই নাই। সো মানে চলোৱা মানে সৰি গাইছ ৱাছ কৰাই নাই। ৰ'ব আপোনালোকক চেইনডাল দেখাই আছোঁ। চেইনডাল চাব মানে পুৰা ধূলিত মানে একদম মানে মিক্স হৈ গৈছে আৰু এই চেইন লুপ আৰু মানে ধূলি মানে পুৰা লগ হৈ গৈছে। বাকী চাওক টায়াৰৰ অৱস্থাটো আৰু পিছপিনেতো আপোনালোকে দেখাই পাইছে একদম মানে লাইট লৈ কি মানে পুৰা মানে একদম বোকা। চ' আজি ৱাছ কৰোঁ অলপমান। এতিয়া মানে আৰু এটা প্ৰব্লেম হ'ল গাইজ। চ' লাইন নাই ৰাতিপুৱাৰ পৰা। চ' এতিয়া মানে হ'ল কি বাইকখন মানে ধুবৰ কাৰণেতো বহুতেই বেছি পানী লাগে। চ' এইটো মানে হ'ব কি এতিয়া পুৱাৰ পৰাই মানে তুলিব লাগিব। চ' এতিয়া পানী চানী লৈ আহিলোঁ। চ' পানী চানী লৈ অহা হ'ল, লগতে চাৰ্ফ অলপমান লৈ আহিলোঁ। এতিয়া মানে বাইকখনো উলিয়াই দিলোঁ ৰ'দত। চ' এতিয়া বঢ়িয়াকৈ থৈ দিব গাইছ। চ' আপোনালোকে দেখিব পাৰিছে কিমান মানে ধূলি হৈছে মানে গাড়ীখনত। চাওক গাইছ ধূলি, লগতে এইপিনেতো আপোনালোকে দেখিছে বোকা। সেই তলত চাওক গাইছ হেডাৰৰ পিনে কিমান মান বোকা হৈছে গাইছ। লগতে এইপিনেও বোকা আছে। চ' আজি বঢ়িয়াকৈ মানে থৈ দিওঁ। এইপিনেতো চেণ্ডেল চাইছে কেনেকুৱা হৈছে। লগতে এইটো আনিছোঁ পানী, ইয়াতে আছে ৱাশ্বিং পাউডাৰ, ইয়াতে মগ। চ' এতিয়া অলপমান ধুই দিওঁ গাড়ীখন। এয়া মানে একদম বঢ়িয়াকৈ চাৰ্ফ অলপমান মিহলি কৰি ল'লোঁ পানীত। চ' এয়া খেতাখন লৈছোঁ। চ' এতিয়া মানে গাইছ অলপমান মানে ভালদৰে টায়াৰ আৰু মানে ৰিমকেইটা মানে ভালদৰে মানে অলপমান চাফা কৰি লওঁ। তাৰপিছত মানে আপোনালোকক দেখাই আছোঁ বাইকখন মানে কেনেকৈ মানে লুক আহে আৰু আজি মানে ক্লিন কৰাৰ পিছত আৰু। ভাল পানীৰে গাড়ীখন ধুই দিলোঁ পুৰা মানে একদম ফ্ৰেছ ৱাটাৰেৰে। চ' কিছু এটা মানে হ'ল চাফা মানে। চ' আপোনালোকক দেখাইছোঁ। চ' আপোনালোকে চাব পাৰিছে পুৰা মানে ধুই দিলোঁ আৰু একদম ফ্ৰেছ ৱাটাৰেৰে। চ' এইপিনে মানে মেইন মানে লেতেৰাটো আছিলে এইপিনে। চ' সেই হেডাৰৰ পৰা মানে মই পুৰা মানে একদম মানে চাফা কৰি দিছোঁ। চাব পাৰে পেনেলখন মানে পুৰা মানে চাফা কৰি দিছোঁ আৰু। চ' এতিয়া ৰিম চিমবোৰো চাফা কৰি দিলোঁ একদম ফ্ৰেছ ৱাটাৰেৰে। বাইকখন মানে এতিয়া অলপমান মানে জিলিকি আছে আৰু চাব পাৰে এইপিনে মানে পুৰা মানে ক্লিন কৰি দিলোঁ। চ' আৰু আজি লাইন নাই না, লাইনৰ প্ৰব্লেম। চ' আপোনালোকে চাব পাৰিছে পুৰা মানে একদম পিছফালটো মানে পুৰা একদম মানে
চাফা কৰি দিলোঁ এইপিনে কিমান বোকা আছে আপোনালোকে দেখিছে চ' মই মানে ক্লিন কৰি দিলোঁ এতিয়া আৰু চ' গাইজ আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ চ' আপোনালোকে মোক জনাব ভিডিঅ'টো কেনেকৈ লাগিল